হেল্ল' ফ্ৰেণ্ডছ, মই দীপজ্যোতি। আজি পুনৰবাৰ আপোনালোকৰ মাজলৈ এখন নতুন গাড়ী লৈ আহিছোঁ, এল্ট' K10 2019 এডিশ্যন। বেলেগ বেছি একো চেঞ্জ হোৱা নাই, তাৰ আপোনালোকক থুলমূলকৈ কিছুমান স্পেচিফিকেশ্যন জনাই দিম। ষ্টাৰ্ট কৰোঁ আহক ভিডিঅ'টোত। ফাৰ্ষ্ট অফ অল, আপোনাৰ ইয়াত চেঞ্জ হৈছে কি মই সেইটো জনাবলৈ গৈছোঁ। আগতে আপোনালোকৰ ধৰক এয়াৰবেগ নাছিলে, বৰ্তমান এয়াৰবেগ আহিলে ইণ্টেৰিয়ৰত। ছিংগল এয়াৰবেগ VXI হয়, অপচনেলত দুটা এয়াৰবেগ পাব। এইটো এয়াৰবেগৰ জেগাটো, ইণ্টেৰিয়ৰটো দেখাই দিওঁ এবাৰ আপোনালোকক। এইটো হৈছে ইণ্টেৰিয়ৰ। আপোনালোকক মই দেখাবলৈ বিচাৰোঁ, ৰিভাৰ্ছ পাৰ্কিং চেন্সৰো এড কৰা হৈছে। ৰিভাৰ্ছ পাৰ্কিং চেন্সৰ আৰু ইয়াত এড হৈছে আপোনাৰ ABS EBD। বলক মই আপোনালোকক ABS দেখাই দিওঁ। এইটো হৈছে ABS। ইঞ্জিন আগৰ দৰে আছে, টায়াৰ চাইজ আপোনাৰ 13। আৰু বেছি বেলেগকৈ বেছি একো চেঞ্জেছ অহা নাই, জাষ্ট ইমানখিনিয়ে। গাড়ীখনৰ লুকছটো দেখাই দিছোঁ। যদি অপচনেল লয় তেতিয়াহ'লে আপোনালোকে ইয়াত ডুৱেল এয়াৰবেগ পাব, ড্ৰাইভাৰ এণ্ড কো ড্ৰাইভাৰ। আৰু লগতে আৰু এটা বস্তু জনাব বিচাৰোঁ, ইয়াত ছিট বেল্ট ৱাৰ্ণিং যিটো, সেইটো এড কৰা হৈছে। ইয়াত এড কৰা হৈছে স্পীড এলাৰ্ট ছিষ্টেম। ড্ৰাইভাৰ এণ্ড কো ড্ৰাইভাৰ ছিট বেল্ট ৱাৰ্ণিং, ৰিভাৰ্ছ পাৰ্কিং চেন্সৰ, ছিংগল এয়াৰবেগ K10 VXI। চাই লওক এবাৰ, ভিডিঅ'টো চাই কেনেকুৱা পালে মোক জনাব। ঠিক আছে ফ্ৰেণ্ডছ, আজিলৈ ইমানেই। অকণমান থুলমূলকৈ জনালোঁ, যদি কিবা ভুল ভ্ৰান্তি হৈছে ক্ষমা কৰিব। এতিয়ালৈ ধন্যবাদ।